তলে আহিছে এটা ব্রেকিং নিউজ। তিনিচুকীয়াত আৰক্ষীৰ গুলীত আহত তিনিজন যুবক, ভৰিত গুলি লাগি আহত হৈছে তিনিজন যুবক। তিনিচুকীয়াৰ খডিয়াত সংঘটিত হৈছে গুলীচালনাৰ ঘটনা। আলফা স্বাধীনৰ সদস্যৰ সন্দেহত গুলীচালনা কৰা হৈছে। তিনিচুকীয়া অসামৰিক চিকিৎসালয়ত তিনিওকে ভৰ্তি কৰোৱা হৈছে। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ, তিনিচুকীয়াত আৰক্ষীৰ গুলীত আহত হৈছে তিনিজনকৈ যুবক, ভৰিত গুলি লাগি আহত হৈছে তিনিজন যুবক। তিনিচুকীয়াৰ খডিয়াত সংঘটিত হৈছে গুলীচালনাৰ ঘটনা। আলফা স্বাধীনৰ সদস্যৰ সন্দেহত গুলীচালনা কৰা হৈছে। তিনিচুকীয়া অসামৰিক চিকিৎসালয়ত তিনিওকে ভৰ্তি কৰোৱা হৈছে। তিনিজনৰ পৰিচয় অৱশ্যে এতিয়াও জানিব পৰা হোৱা নাই। আলফা স্বাধীনৰ সদস্যৰ সন্দেহত গুলীচালনা কৰা হৈছে। শেহতীয়াকৈ তিনিচুকীয়া, ডিব্ৰুগড়, শিৱসাগৰ, যোৰহাটত আলফা স্বাধীনৰ বিৰুদ্ধে অভিযান তীব্ৰতৰ কৰি তোলা হৈছে। বিশেষকৈ তিনিচুকীয়াত অভিযান তীব্ৰতৰ কৰি তুলিছে সেনা আৰক্ষীয়ে। আৰু তেনে সময়তেই তিনিজনকৈ যুৱক গুলীবিদ্ধ হোৱা ঘটনাই যথেষ্ট তাৎপৰ্য বহন কৰিছে। তিনিজনকৈ যুৱক গুলীবিদ্ধ হোৱা বুলি জানিব পৰা হৈছে। তিনিচুকীয়াৰ শদিয়াত সংঘটিত হৈছে এই ঘটনা। আৰক্ষী সঞ্চালক প্ৰধান শেহতীয়াকৈ কঠোৰ হৈছে। বিদ্ৰোহী সংগঠনক সমৰ্থন কৰা যুৱকক ছ'চিয়েল মিডিয়াত সমৰ্থন কৰা বা আলফা স্বাধীনত যোগদানৰ ইচ্ছা কৰা যুৱক যুৱতীক গ্ৰেপ্তাৰ কৰাৰ হুংকাৰ প্ৰদান কৰিছে। আৰু তাৰ পিছত এয়া তিনিচুকীয়াত গুলীচালনাৰ ঘটনা সংঘটিত হৈছে। যোৱা 22 নৱেম্বৰত তিনিচুকীয়াত বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছিল, যি বিস্ফোৰণৰ দায়িত্ব আলফা স্বাধীনে স্বীকাৰ কৰিছিল। আৰু তাৰ পিছত আলফা স্বাধীনৰ বিৰুদ্ধে, বিদ্ৰোহী সংগঠনৰ বিৰুদ্ধে তিনিচুকীয়াত অভিযান কটকটীয়া কৰা হৈছে। আৰু তেনে সময়তে তিনিজনকৈ যুৱক গুলীবিদ্ধ হৈছে। তিনিজন যুৱকক তিনিচুকীয়া অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। অৱশ্যে তিনিজনৰ পৰিচয় এতিয়াও জানিব পৰা হোৱা নাই। আলফা স্বাধীনৰ সন্দেহত গুলীচালনা এই ঘটনা সংঘটিত হৈছে। এই মুহূৰ্তৰ ব্ৰেক ব্ৰেকিং নিউজ, তিনিচুকীয়াত আৰক্ষীৰ গুলীত আহত হৈছে তিনিজনকৈ যুৱক। কিমান সময়ত এই গুলীচালনাৰ ঘটনা সংঘটিত হৈছে সেয়াও এই মুহূৰ্তত জানিব পৰা হোৱা নাই। আমি আমাৰ সাংবাদিকৰ সৈতে যোগাযোগ স্থাপন কৰিম। আমি যোগাযোগ স্থাপন কৰিছোঁ আমাৰ তিনিচুকীয়াৰ পৰা সাংবাদিক উপাসনা বৰুৱা গোস্বামীৰ সৈতে। উপাসনা, বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত তিনিজন যুৱক গুলীবিদ্ধ হৈছে আলফা স্বাধীনৰ সন্দেহত আৰক্ষীৰ গুলী। সবিশেষ আমি জানিব বিচাৰিম, পৰিচয় জানিব পৰা হৈছে তিনিও যুৱকৰ। হয় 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 জয়ন্ত, নিশ্চয়কৈ ইতিমধ্যে সকলোকে ডাঙৰ খবৰ তিনিচুকীয়াৰ শদিয়াৰ এই ঘটনা। শদিয়াত যিহেতু তিনিজনকৈ আচলতে যুৱকৰ গুলীবিদ্ধ হৈছে। যুৱককেইজনৰ নাম হৈছে মনোজ, দীপজ্যোতি আৰু বিশ্বনাথ। এই মুহূৰ্তৰ যি খবৰ আমি জনাইছোঁ, তেওঁলোকে গুলীবিদ্ধ হোৱাৰ পিছত তেওঁলোকক পোনে পোনে আচলতে সেনাই আৰু আৰক্ষীয়ে আচলতে এই তিনিচুকীয়াত যি অসমৰ চিকিৎসালয়লৈ লৈ আহে। আৰু তাৰপিছত তেওঁলোকৰ এই মুহূৰ্তত ইতিমধ্যে চিকিৎসা আৰম্ভ হৈছে আৰু চিকিৎসা চলি আছে। কিন্তু এটা কথা ক'ব লাগিব জয়ন্ত, কিহৰ কাৰণে আচলতে তেওঁলোকক গুলিয়াইছে বা কি কাৰণ আৰু ৰহস্য কি সেয়া এতিয়ালৈকে জানিব পৰা যোৱা নাই। যিহেতু আৰক্ষীৰ লগত যোগাযোগ আমি কৰিছোঁ, কিন্তু আৰক্ষীৰ কোনো ভাষ্য এতিয়ালৈকে সাংবাদিকৰ আগত সদৰি কৰা নাই। হয়তো আলফা স্বাধীনৰ নামতো হয়তো তেওঁলোকে এটা সন্দেহত হয়তো গুলীচালনা কৰিব পাৰে, কিন্তু প্ৰকৃত ঘটনা আচলতে জয়ন্ত আৰক্ষীৰ মুখ খোলাৰ পিছতহে আমি আচলতে সদৰি কৰিব পাৰিম যে কিহৰ কাৰণে কেনেকুৱা স্থানত হৈছে এই ধৰণৰ সংঘৰ্ষৰ ঘটনা। উপাসনা, কেনেকুৱা স্থানত এই গুলীচালনাৰ ঘটনা সংঘটিত হৈছে? কিবা অভিযান চলাইছিল সেই সময়ছোৱাত আৰক্ষীয়ে? হয় যোৱা এটা কথা ক'ব লাগিব, যিহেতু তিনিচুকীয়া কেৱল শদিয়াতে নহয়, তিনিচুকীয়াৰ বিভিন্ন ঠাইত ইতিমধ্যে অভিযান চলি আছে। কিয়নো যিহেতু 15 আগষ্টৰ বাবে যিটো বেছি দিন নাই, সেইখনত দেখা গৈছে তিনিচুকীয়াৰ বহুতো ঠাইত ইতিমধ্যে নাকা চেকিং দিয়া হৈছে, চেকপোষ্ট দিয়া হৈছে। আৰক্ষীয়ে দিনে নিশাই তেওঁলোকে অভিযান চলাই আছে। কিয়নো কোনো এটা ধৰণৰ যাতে কুটাঘাত এই মুহূৰ্তত যাতে সংঘটিত নহয়, তাৰ বাবে আৰক্ষীয়ে সষ্টম হৈ আছে প্ৰতিটো ঠায়ে ঠায়ে। হয়তো তাৰ বাবে শদিয়াতো অভিযান চলাইছিলে, বা যিহেতু শদিয়াতো বহুত দুৰ্গম এলেকা আছে, বা যিটো ওচৰতে অসম অৰুণাচল সীমান্ত, তাত যিহেতু ইতিমধ্যে শদিয়াত যিটো আমি জানো যে গছ গছনিৰে ভৰা, তাত হয়তো মাছমৰীয়াও বহুত আছে। তেওঁলোকে পুৱাতি নিশা হয়তো মাছ মাৰিবলৈও যায়, বা বিভিন্ন কামত তেওঁলোকে পুৱতি নিশা আচলতে ঘৰৰ পৰা ওলাই যায়। হয়তো সেয়াও হয়তো সন্দেহত হয়তো কিবা তেনেকুৱা ঘটনা হ'ব পাৰে, কিন্তু এতিয়ালৈকে জানো একো কথা ক'ব নোৱাৰি। সবিশেষ তথ্য এতিয়া জানিব পৰা হোৱা নাই। উপাসনা, আপুনি তথ্য সংগ্ৰহ কৰক। এই মুহূৰ্তত কিছু সময়ৰ বাবে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক। পৰৱৰ্তী 9 বজাৰ বুলেটিন লাইভ আৱাৰত আমি পুনৰ সংযুক্ত হ'ম। আৰু কিছু দৃশ্য, এয়া এক্সক্লুচিভ দৃশ্য আমি দেখুৱাইছোঁ। তিনিজনকৈ যুৱক গুলীবিদ্ধ হৈছে, এজনৰ নাম মনোজ, এজনৰ নাম দীপজ্যোতি, এজনৰ নাম বিশ্বনাথ বুলি জানিব পৰা হৈছে। এই তিনিজন যুৱক আৰক্ষীৰ গুলীত গুলীবিদ্ধ হৈ বৰ্তমান তিনিচুকীয়া অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে। তেওঁলোক কেনেভাৱে কি কামত জড়িত সকলোখিনি কথা আমি পৰৱৰ্তী সময়ত জানিবলৈ সক্ষম হ'ম। আৰু ইয়াৰ